লকডাউনত আপুনি কি করিলে? লোকেল ফৰ ভোকেল এই শ্লোগান হয়তো আপুনি বহু শুনিলে। পিছে এইবাৰ মুখেৰে নহয় হাতে কামে লাগি এজন যুৱকে দাঙি ধৰিছে কৰ্মসংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন। এটা দুটা নহয় প্ৰতিদিনেই নিজ গৃহতে নিৰ্মাণ কৰে 600 এলইডি বাল্ব। এও ডবকাৰ ইলিয়াছ আলী। ইলিয়াছ আনতকৈ অলপ ব্যতিক্ৰম, সেয়ে হয়তো শিক্ষা অনুষ্ঠানৰ পৰা ঘূৰি আহি আন দহজনৰ দৰে ফমুকি নামাৰে ফেচবুক ইউটিউবৰ ভাৰ্চুৱেল জগতখনত। চৰকাৰী চাকৰিয়ে যে জীৱনৰ চৰম প্ৰাপ্তি নহয় সেয়ে হয়তো তেওঁ কম বয়সতে বুজি উঠিছে। সেয়ে ব্যতিক্ৰমী চিন্তাধাৰাৰে 25,000 টকাক সাৰথি হিচাপে লৈ নিজ গৃহতে আৰম্ভ কৰিলে এলইডি বাল্ব তৈয়াৰ কৰা এটি ক্ষুদ্ৰ কাৰখানা। মানে লকডাউনত মোৰ কলেজবিলাক বন্ধ আছিলে, তাৰপিছত মই বহি পেলাই মানে ভিডিঅ' এনে চাই আছিলোঁ ইউটিউবত। ইউটিউবৰ মাধ্যমে মই মানে চালোঁ যে এলইডি লাইট মানে একেবাৰে কম ইনভেষ্টমেণ্টত বনাব পাৰোঁ মানে আমি। পিছত মই মানে আমাৰ ইণ্ডিয়া মাৰ্টৰ থ্ৰুতে মানে ইনকোৱাৰীটো দিছিলোঁ। পিছত মানে মোৰ যোনটো বছ মানে মাল দিয়ে মোক মানে ৰ মেটেৰিয়েল প্ৰভাইড কৰে, সি মানে নিজে মোক ফোন মাৰিছিলে। ফোন মাৰি পেলাই পিছত মই ক'লোঁ যে মোক মাল আপুনি প্ৰভাইড কৰিব পাৰিব নেকি। পিছত ছাৰে কৈছে যে অঁ মই প্ৰভাইড কৰিব পাৰিম, আৰু লৈ যাওক আপুনি। পিছত মই আনিলোঁ মালবিলাক। মই প্ৰথম প্ৰথম মই ইনভেষ্টমেণ্ট কৰিছোঁ 25,000। আজিকালি যে এটা জীৱনত মানে হৈছে যে পঢ়া লিখা কৰি পেলাই কোনো চাকৰি নাপায়। পিছত মই ক'লোঁ মই মানুহক চাকৰি দিম, কিয় মই চাকৰি কৰিম মানুহৰ তলত। দুজন আছে বৰ্তমান, আগৰ 4জন আছিলে। লকডাউনৰ কাৰণে অলপ মানে চৰকাৰে লোন চোন দিলেতো এইটোৱে আশা আৰু আৰু একো নাই। সপোনে পূৰ্ণতা পালে তেতিয়া যেতিয়া আন কেইবাজনো সতীৰ্থক সাৰথি কৰি চলিল নিৰবিচ্ছিন্ন প্ৰচেষ্টা। এতিয়া ক্ৰম স্থানীয় বজাৰত বাঢ়িছে ইলিয়াছে তৈয়াৰ কৰা এলইডি বাল্বৰ চাহিদা। কৰ্মদ্ৰুমী ইলিয়াছৰ সপোনে পাওক পূৰ্ণাংগতা। ঈশান নিউজৰ ফালৰ পৰাও থাকিল অযুত শুভকামনা। ডবকাৰ পৰা জেনিব জেৰীৰ ৰিপৰ্ট, ঈশান নিউজ।